নমস্কাৰ বন্ধুসকল, আজিৰ অসমীয়া ভিডিঅ'টিত আমি উপসৰ্গৰ ওপৰত আলোচনা কৰিম। আহকচোন আমি পলম নকৰি উপসৰ্গৰ বিষয়টোলৈ আগবাঢ়ো। উপসৰ্গ কাক বোলে? ফাৰ্ষ্ট প্ৰশ্ন মাহিটো যে উপসৰ্গ হ'ল শব্দৰ আগত বৰ্ণ বা আন শব্দ যোগ কৰি নতুন অৰ্থপূৰ্ণ শব্দ সৃষ্টি কৰা উপায়, যে আমি কোনো এটা শব্দৰ আগত আন এটা বৰ্ণ বা তাৰ বেলেগ শব্দ যোগ কৰি আমি যেতিয়া নতুন শব্দ অৰ্থপূৰ্ণ শব্দ পাওঁ সেইটো হ'ল উপসৰ্গ। অৰ্থাৎ যি বৰ্ণ বা শব্দাংশ শব্দৰ আগত যোগ কৰি নতুন শব্দৰ সৃষ্টি কৰা হয় তাক উপসৰ্গ বোলে। আৰু যেতিয়া আমি কোনো শব্দৰ আগত আন এটা শব্দ বা বৰ্ণ যোগ কৰি নতুন অৰ্থপূৰ্ণ শব্দ পাওঁ যি আমি আগত যোগ কৰিলোঁ সেই বৰ্ণ বা শব্দটোক উপসৰ্গ বুলি কোৱা হয়। যে আমাৰ উপসৰ্গ কিমান প্ৰকাৰৰ আছে, উপসৰ্গৰ সংখ্যা উপসৰ্গ কিমানটা আছে, আৰু আমাৰ অসমীয়াত উপসৰ্গ বিশটা আছে, উপসৰ্গ বিশটা। এতিয়া আমি সেই বিশটা উপসৰ্গ কি আমি সেইখিনি আমি আলোচনা কৰিম। এক নম্বৰ উপসৰ্গ প্ৰ উপসৰ্গ, যেনে আমি প্ৰটো কেনেকৈ ব্যৱহাৰ হয়, প্ৰ যোগ আকাৰ সমান প্ৰকাৰ। ইয়াত আকাৰৰ আগত প্ৰটো যোগ হৈ এটা নতুন অৰ্থযুক্ত শব্দ প্ৰকাৰ সৃষ্টি হৈছে, গতিকে ইয়াত প্ৰটো এটা উপসৰ্গ। নেক্সট পৰা উপসৰ্গ, যে আমি পৰা যোগ জয় সমান পৰাজয়, যে জয়ৰ আগত পৰা শব্দটো পৰা শব্দটো ব্যৱহাৰ হোৱাৰ লগে লগে এটা পৰাজয় নতুন অৰ্থপূৰ্ণ শব্দ হ'ল, যোনটো জয়ৰ বিপৰীত শব্দ, আৰু এই পৰাটো হ'ল উপসৰ্গ। অপ উপসৰ্গ, যে আমাৰ অপ যোগ মান সমান অপমান, মানৰ আগত অপ উপসৰ্গ যোগ হৈ অপমান এটা নতুন শব্দ সৃষ্টি হৈছে। চাৰি নি উপসৰ্গ, নি যোগ ৰোগ সমান নিৰোগ, ইয়াত ৰোগৰ লগত নি উপসৰ্গ যোগ হৈ আৰু এটা অৰ্থপূৰ্ণ শব্দ নিৰোগৰ সৃষ্টি হৈছে। অৱ উপসৰ্গ, যে অৱ যোগ গতি সমান অৱগতি, ইয়াত গতিৰ লগত অৱ উপসৰ্গ যোগ হৈ অৱগতি শব্দ সৃষ্টি হৈছে। আমাৰ এক্সামবিলাকত এটা বাক্য দিয়ে জেনেৰেলি, আৰু বাক্যটোত কেইটা উপসৰ্গ ব্যৱহাৰ হৈছে সেইটো নিৰ্ণয় কৰিব লাগে, তেনেকুৱা প্ৰশ্ন এটা বা দুটা আহে। আৰু অনু উপসৰ্গ, অনু যোগ ৰাগ সমান অনুৰাগ, ইয়াত ৰাগৰ লগত অনু উপসৰ্গটো যোগ হৈছে। নিৰ উপসৰ্গ, নিৰ যোগ ভয় সমান নিৰ্ভয়। দূৰ উপসৰ্গ, দূৰ তোমাৰ কেনেকুৱা শব্দ ব্যৱহাৰ হয়, দূৰ যোগ নাম সমান দুৰ্নাম। বি উপসৰ্গ, বি যোগ ৰাগ সমান বিৰাগ। অধি উপসৰ্গ, যে অধি যোগ প্ৰতি সমান অধিপতি, যে প্ৰতিৰ লগত অধি শব্দটো যোগ হৈছে, অৰ্থাৎ অধি উপসৰ্গটো যোগ হৈ অধিপতি এটা নতুন অৰ্থপূৰ্ণ শব্দ সৃষ্টি হৈছে। সু উপসৰ্গ, সু যোগ দৰ্শন সুদৰ্শন। উট উপসৰ্গ, উট যোগ হা উৎসাহ, এটা উট উপসৰ্গ। পৰি উপসৰ্গ, পৰি যোগ নাম সমান পৰিণাম, ইয়াত এইটো মানুহটো লিখোঁতে পৰা নাম হৈছে, এইটো আচলতে পৰিণাম হ'ব, পৰি যোগ নাম সমান পৰিণাম। প্ৰতি উপসৰ্গ, প্ৰতি যোগ দিন সমান প্ৰতিদিন। অভি উপসৰ্গ, অভি যোগ হাব সমান অভিহাব। অপি উপসৰ্গ, যোনটো আমাৰ অসমীয়াত ব্যৱহাৰ নহয়। অতি উপসৰ্গ, অতি যোগ তিথি অতিথি। উপ উপসৰ্গ, যোনটো আমাৰ উপসৰ্গ শব্দটোতে ইউজ হৈছে, উপ যোগ সৰ্গ সমান উপসৰ্গ। আ উপসৰ্গ, আ যোগ বদ্ধ আবদ্ধ। আৰু সম উপসৰ্গ, যোনটো আমাৰ সম যোগ ভোগ সম্ভোগ, এই বিশটা উপসৰ্গ আমাৰ ব্যৱহাৰ হয়। বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ, থেংক ইউ।